অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা খুব গুৰুত্বপূৰ্ণ আপডেট মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষাৰ দিন ঘোষণা কৰিছে এতিয়া আৰু ৰৈ থকাৰ সময় নহয় এতিয়া কষ্ট কৰাৰ সময় তোমালোকে যদি এতিয়াও তোমালোকৰ প্ৰিপাৰেচন ষ্টাৰ্ট কৰা নাই তেন্তে কিন্তু পিছলৈ প্ৰব্লেমত তোমালোকে পৰিবা আজি ৰাতিপুৱা আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজৰ টুইটাৰত এটা আপডেট দিছে তোমালোকৰ আপকামিং HSLC এক্সামিনেশ্যন 2026 আৰম্ভ হ'ব 10 ফেব্ৰুৱাৰী 2026 ৰ পৰা আৰু লগতে HS এক্সামিনেশ্যন 2026 ষ্টাৰ্ট হ'ব 11 ফেব্ৰুৱাৰী 2026 ৰ পৰা গতিকে তোমালোকে গম পাইছা যে তোমালোকৰ এক্সামলৈ আৰু বৰ বেছি দিন নাই এতিয়াও যদি তোমালোকে নিজৰ পঢ়া-শুনা সমূহ কাইলৈ কৰিম বুলি থৈ দিয়া তেন্তে তোমালোকৰে বাৰ্ডেন বেছিকৈ পৰিব এটা মূল কথাটো হ'ল যে বেছিভাগ ছাত্ৰ-ছাত্ৰী দুৰ্বল হোৱাৰ বাবে ফেইল নকৰে তেওঁলোকৰ ৰিজাল্ট বেয়া হয় তেওঁলোকে যিখিনি কষ্ট কৰিব লাগে সেই কষ্টখিনি ভালদৰে নকৰাৰ বাবে গতিকে আজিৰ পৰাই তোমালোকে নিজৰ প্ৰিপাৰেচন সঠিক দিশত আগবঢ়াই লোৱা তোমালোকে দিনটোৰ টাৰ্গেট হিচাপে তিনিটা বিষয় পঢ়িব পাৰা এটা অকনমান কঠিন বিষয় এটা মধ্যমীয়া আৰু এটা সৰু বিষয় আৰু সপ্তাহত দুবাৰকৈ কমেও ৰিভিজন কৰিব পাৰা আৰু তাৰ লগতে খুবেই ইম্পৰ্টেন্ট অকল পঢ়িলেই নহব কুৱেশ্যন আনসাৰ ভালদৰে সলভ কৰিব পাৰিব লাগিব গতিকে পুৰণি প্ৰশ্ন কাকতসমূহৰ কুৱেশ্যন আনসাৰ সলভ কৰাৰ বাবে তোমালোকে সময় উলিয়াব লাগিব দেখা যায় যে ছাত্ৰ-ছাত্ৰীসকলে আজিকালি বৰকৈ ডিস্ট্ৰাক্টেড হয় তেওঁলোকৰ পঢ়াৰ সময়খিনি অভাৱত তেওঁলোকে ইনষ্টাগ্ৰাম ৰিলছে হওক বা ইউটিউবৰ বিভিন্ন ভিডিঅ'ত নিজৰ সময়খিনি নষ্ট কৰে যাৰ ফলত তেওঁলোকৰ পঢ়াৰ বাবে সময় কমি আহে লগতে পঢ়াৰ প্ৰতি তেওঁলোকৰ ইণ্টাৰেষ্টটো গুচি যায় গতিকে মই প্ৰথমতেই কোৱাৰ দৰে এতিয়া আৰু ৰৈ থকাৰ সময় নহয় এতিয়া কষ্ট কৰাৰ সময় তোমালোকে যিমানেই কষ্ট কৰিবা তোমালোকৰ ৰিজাল্ট সিমানেই ভাল হ'ব গতিকে তোমালোকক এইসমূহ বিষয়তে গাইডেন্স দিবৰ কাৰণে আমি EduAid লাৰ্ণিঙৰ ফালৰ পৰা লৈ আহিছো HSLC এক্সাম সাকসেস বেস 2026 য'ত তোমালোকক প্ৰপাৰলি গাইড কৰা হ'ব তোমালোকে প্ৰত্যেকটো বিষয়ৰে লাইভ ক্লাसेस পাবা ৰেকৰ্ডেড লেকচাৰছ পাবা লগতে নতুন প্যাটাৰ্নৰ কুৱেশ্যন আনসাৰ সলভ কৰোৱা হ'ব PYQ সলভ কৰোৱা হ'ব আৰু 24/7 তোমালোকৰ ডাউটসমূহ ক্লিয়াৰ কৰা হ'ব গতিকে যিসকলে আমাৰ এই জাৰ্নিত ভাগ ল'ব বিচাৰিছে তলত নাম্বাৰটো দিয়া আছে তাত কল কৰি সবিশেষ জানিব পাৰিব গতিকে আশা কৰিছো সকলোৰে এক্সাম ভাল হওক তোমালোক সকলোলৈ আমাৰ EduAid লাৰ্ণিঙৰ ফালৰ পৰা বেষ্ট অফ লাক